নিশ্চয়কৈ নিশ্চয়কৈ জুবি শইকীয়া চাওক, আপুনি কোৱাৰ ধৰণে দেৰগাঁৱৰ বৃহৎ ব্ৰহ্মপুত্ৰ অঞ্চলৰ অৰ্ধ শতাধিক গাঁৱত ইতিমধ্যে বানে তাণ্ডৱ চলালে। এগৰাকী প্ৰতিভাৱান যুৱকৰ ইয়াতে মৃত্যু হ'ল, বহু ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত হ'ল, বহুতৰ সপোনৰ ঘৰখন উটি গ'ল আৰু পশুধনকে ধৰি বিভিন্ন ধৰণৰ সমস্যা, আৰু ইতিমধ্যে পানী কিছু শুকাইছে যদিও এতিয়া কিন্তু হাহাকাৰ অৱস্থা দূৰ হোৱা নাই। আৰু চাওক, এই যিসকল বানাক্ৰান্ত লোক, বানাক্ৰান্ত লোকসকলৰ বাবে যিটো এটা বিয়াগম বিভাগ আছে, যি সেই বিভাগৰ পৰা কেনেধৰণৰ সাহাৰ্য পাইছে, আমি বিভিন্ন ঠাইত আমি কথা পাতিবলৈ যত্ন কৰিছিলোঁ। আমি তেতিয়া কেতিয়াবা ভয়ংকৰ তথ্য পাইছোঁ। চাওক, কাৰোবাৰ ঘৰত আছে গৰু 15টা, আৰু সেই 15টাকৈ গৰু যিটো দুৰ্যোগ প্ৰশমন বিভাগৰ নীতি অনুসৰি যদি এদিনত যদি 4 কিলোকৈ সেই গৰু খাদ্য পাব লাগে, তেন্তে সৰ্বমুঠ আজিকো প্ৰতি প্ৰায় 3 কুইণ্টেল খাদ্য পাব লাগিছিল গৰুৰ বাবে, কিন্তু সেই মানুহ ঘৰত পাইছে মাত্ৰ 30 কেজি। আৰু ঠিক সেই একেধৰণে যদি খাদ্য সামগ্ৰীৰ কথা যদি চাই, চাউলকে ধৰি কোনোবা এঘৰ যদি 5-5জন আছে, সেই 5জনৰ সেই যি নীতি অনুসৰি, সেই নীতি অনুসৰি যদি 20-25 কেজি চাউল পাব লাগে, কোনোবাই যদি 10 কেজি পাইছে, কোনোবাই 8 কেজি পাইছে। ঠিক একেদৰে মিঠাতেল যদি চাই, 3 ঘৰমান মানুহৰ মাজত দিবলৈ এটা সৰু মিঠাতেলৰ বটল দিছে। এনেদৰে বিভিন্ন এই যি দুৰ্যোগ প্ৰশমন বিভাগৰ যি অধীনত SDRFৰ নীতি অনুসৰি যিসমূহ পাব লাগে, সেই পোৱাৰ ক্ষেত্ৰত কিন্তু চৰম প্ৰহসনৰ সৃষ্টি হৈছে। আৰু চাওক, আমি দেৰগাঁও চৰাই চাপৰি অঞ্চলতে ধৰি শগুনপৰাকে কওক অথবা শিকলি চাপৰি, কিছুমান এনে ঠাইও আমি মানুহ লগ পাইছোঁ য'ত আজিলৈকে চাউল এটা এমুঠি চাউলো কিন্তু দুৰ্যোগ প্ৰশমন বিভাগৰ অধীনৰ সেই যি চাউল এমুঠিও পোৱা পাবলৈ কিন্তু সক্ষম হোৱা নাই। এই মুহূৰ্তত মই চৰাই চাপৰিত উপস্থিত আছোঁ। চাওক, চৰাই চাপৰিত ইতিমধ্যে যি হাহাকাৰৰ পৰিৱেশৰ ইয়াতে অন্ত পৰা নাই। ইয়াতে চাওক, আপুনি স্বাস্থ্য বিভাগে ইয়াতে মেডিকেল কেম্পৰ ব্যৱস্থা কৰিবলগীয়া হৈছে, অৰ্থাৎ বন্যাৰ্থ যিসকল সমস্যা কিন্তু ইয়াত দূৰ হোৱা নাই। আৰু তেওঁলোকৰ দুৰ্যোগ প্ৰশমন বিভাগৰ অধীনত যিসমূহ তেওঁলোকৰ খাদ্য সামগ্ৰীকে হওক, পশুধনৰ খাদ্যকে হওক, যেনেধৰণে পাব লাগে তেনেধৰণে কিন্তু পোৱা নাই। আমি বিভিন্ন ধৰণৰ যি বন্যাতলত আমি কথা পাতিবলৈ যত্ন কৰিছোঁ, আমি যি ফিল্ডত আহি সকলোখিনি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট ইতিমধ্যে ল'বলৈ যত্ন কৰিছোঁ, যি দুৰ্যোগ প্ৰশমন বিভাগৰ অধীনত SDRFৰ নীতি অনুসৰি কিন্তু তেওঁলোকে পাবলৈ সক্ষম হোৱা নাই। প্ৰথমে মই এগৰাকী গোপালকৰ ওচৰলৈ আহিছোঁ। আপোনাক গৰু কিমান আছে? মোৰ গৰু 15টা আছে। আজিলৈকে আপুনি গোধনৰ খাদ্য কিমান পায়? মই 25 কেজি নে 30 কেজি মানে হ'ব এটা বস্তা দিছে আৰু এইটোৱেই। আপোনালোকৰ কাৰণেতো এতিয়া আপুনি 15টা গৰু, আপুনি এনে 5 দিনত চাবলৈ গ'লে প্ৰায় আপুনি 3 কুইণ্টেল খাব লাগিছিলে। অঁ, পাব লাগিছিলে। এতিয়া বাকীকেইটি সকল কলৈ গৈছে আমি নাজানো আৰু, সিমানটোৱে দিছে। তাকো মই কৈছিলোঁ যে মোক অলপ বহাই দিব লাগে, কাৰণ সৰহীয়া গৰু থকা আৰু 2জন গৰু থকা যিসকল পাইছে যিমানটো পাইছে আৰু সেই এনেকৈ মই অলপ বহাই দিবলৈ কোৱা, তাকো বোলে নাই ইমানটোহে দিছে আৰু বোলে ওপৰৰ পৰা, সেইকাৰণে ইমানটোকেহে দিছে। গৰুবোৰ কেনেধৰণৰ সমস্যা হৈছে? গৰু এতিয়া একেবাৰে কলপাত কাটি খুৱাব লগা হৈছে। এতিয়া কলপাত কাটত এনে কলগছো নাই, কাৰণ নদী পৰিয়াৰ কথা মানে কলগছ এতিয়া যিখিনি আছিলে খহাই মেলি লৈয়ে গ'ল আৰু জেগাবিলাক। ঘৰৰ কাষততো কলগছ তেনেকৈ নাই। এতিয়া গছৰ ডাল পাত এইবিলাক কাটিছোঁ আৰু। আমাৰ ইয়াতো ধান খেতি নকৰে, ধান খেতি কৰিলেহে খেৰ হ'ব। বহুত বিপদ হৈছে, এই বিৰাট বিপদ আৰু, সাংঘাতিক বিপদ। আপোনালোকৰ নামত যিসমূহ বস্তু আহিছে সেইবোৰ বস্তুবোৰ কি হৈছে, ক'ত গৈছে সেইটো আমি নাজানো আৰু ক'ত গৈছে। কিন্তু আমাৰ ইয়াত সেইকেইটাই যিজনে আনিছে সেইকেইজনে কৈছে লাগে। হয় চাওক, এইগৰাকী আমি গোপালকৰ কথা শুনিলোঁ, আৰু আন এগৰাকী লোক আছে। আপোনাৰ ঘৰত মানুহ যিমান আছে সেইধৰণে আমি খাদ্য পাইছেনে? নাই, পৰ্যাপ্ত পৰিমাণে যিমানখিনি চৰকাৰ ৰুলমতে পাব লাগে সিমানখিনি পোৱা নাই। নামমাত্ৰক চিন দেখাইছে, ধৰি লওক বানপানীটো হৈ গ'ল, আজি 5-6 দিন হ'ল। 5-6 দিনৰ যিদিন যিখিনি খাদ্য সামগ্ৰী সেইখিনি দিব লাগে সেইখিনি দিয়া নাই। চাউল দিছে, ধৰি লওক তেলৰ বটল এটা দিছে 2-3 ঘৰৰ মাজত, দালি দিছে 100 গ্ৰাম 200 গ্ৰামকৈ। সিমানখিনিয়ে যদি চলিব পাৰে, সিমানখিনি চলিব নোৱাৰে মোৰ 4টা মানুহ। বস্তুত মুঠ কি কি বস্তু পাইছে? মুঠ চাউল পাইছোঁ, দালি পাইছোঁ, তেল আৰু নিমখৰ পেকেট এটা। নিমখৰ পেকেট মানে এটা নহয় ভাগ হৈছে, ভাগ তেনেকৈ দিছে মানে। তেনেকৈ দিলেতো নহ'ব, তেনেকৈ দিলে আমি ক'ত যাম? আকৌ ৰিলিফো দিছে, তাকো মাথাইত আমাৰ ঘৰৰ ভিতৰত পানী ইমান, এবুকু পানীত পৰি পেলাই আমি ৰিলিফ আনিবলৈ কেনেকৈ যাম? মাথাইতে পেলাই থৈ গুচি যায়, খালে খাবি নাখালে নাই তেনেকুৱা মনোভাৱ লৈ দিছে আৰু। তেনেকৈয়ে চলি আছে আমাৰ এই পৰিস্থিতিটো, আমাৰ চৰাই চাপৰি। আমাতকৈও ভিতৰুৱাখন গাঁও আছে, ধৰি লওক এই নদীখন পাৰ হ'ল, লপাক চাপৰিৰ পৰা ধৰি তাততো পোৱাই নাই। আপুনি গ'লে আপোনাৰ চকুহে চকু পানী ওলাব, চাৰিওফালে পানী, মাত্ৰ অকল পানীয়েই পানী। আমিতো অকণমান ধৰি লওক মাথাইলৈ যাব পৰা অকণমান ব্যৱস্থা আছে, তেওঁলোকৰতো একোৱেই নাই, ব্যৱস্থাই নাই, কোনো ইয়াত প্ৰতিনিধিয়ে অহা নাই। এই ল'ৰা ক'ত বৈছে?